নাজিরা বামুনপুখুৰীত ভয়ংকৰ ঘটনা। অচিনাক্ত দুৰ্বৃত্তই এজন যুৱকক পেটত আক্ৰমণ চুৰিৰে। অস্ত্ৰধাৰী দুৰ্বৃত্তই নিজ গৃহতে চুৰিৰে আক্ৰমণ কৰে সুৰেশ মুণ্ডা নামৰ যুৱকজনক। পৰিয়ালৰ লোকে ততাতৈয়াকৈ নাজিৰা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰে যদিও উন্নত চিকিৎসাৰ কাৰণে ডিব্ৰুগড় মেডিকেল কলেজলৈ নিয়াৰ পৰামৰ্শ চিকিৎসকৰ। চুৰিৰে আঘাত কৰি পলায়ন দুৰ্বৃত্তৰ। বৰ্তমানলৈকে চিনাক্ত হোৱা নাই দুৰ্বৃত্ত। পেচেণ্ট বৰ্তমান আহিছে, তেওঁৰ নামটো কি আৰু তেওঁ ক'ৰ পৰা আনিছে ছাৰ? তেওঁৰ নামটো সুৰেশ মুণ্ডা আৰু 26 ইয়েৰ্ছ। তেখেত আছিলে বামুণপুখুৰী ন, বামুণপুখুৰীৰ পৰা আহিছিলে। তেখেত কেইজনমান তেখেতৰ ৰিলেটিভো আহিছে নেকি? আহিছিলে অজয় ভূমিজ, আকাশ প্ৰজা আৰু মিণ্টু চুৰি, বিকাশ মুণ্ডা, তেখেতসকলে লৈ আহিছিলে। তো তেখেতৰ মানে এবডমেনত মানে এইটো পেটত চুৰি সোমাইছিলে। চুৰিখন কেনেকৈ সোমালে সেইটোতো আমি নাজানো, কিন্তু নিজেই সোমোৱালে নে অন্য কোনোবাই সোমোৱাইছে। কিন্তু আমি যিখিনি দিব লাগে এতিয়া ট্ৰিটমেণ্ট ইয়াত দিলোঁ। বৰ্তমান ট্ৰিটমেণ্ট দি পেলাই আমি এতিয়া হায়াৰ চেণ্টাৰলৈ যাব লাগিব, কাৰণ কেলৈ আমি যদি চুৰিখন ইয়াত উলিয়াই দিওঁ ইণ্টাৰনেল ব্লিডিং হ'ব পাৰে বা মানুহজনৰ বিপদ হ'ব পাৰে। সেইকাৰণে আমি হায়াৰ চেণ্টাৰলৈ পঠিয়াইছোঁ। তাত চাৰ্জিকেল লাগিব, এটা অপাৰেশ্যন থিয়েটাৰ ভিতৰত মানে এইটো ওলোৱাৰ ব্যৱস্থা কৰা হ'ব, তাতে হ'ব আৰু, হায়াৰ চেণ্টাৰত হ'ব। আমাৰ তাত তেনেকুৱা ধৰণৰ সুবিধা নাই, সেইকাৰণে আমি হায়াৰ চেণ্টাৰলৈ তেখেতক মানে ৰেফাৰ কৰিছোঁ। তেখেতক আমি সোনকালে লৈ যাবৰ কাৰণে আমি তেখেতসকলক কৈছোঁ যিমান পাৰে। গতিকে তেখেতৰ এনেতো মানুহজন ষ্টেবল আছে, কিন্তু ইণ্টাৰনেল ইঞ্জুৰিটো আমি ক'ব নোৱাৰোঁ কিমান কেনেকৈ ধৰণে ইঞ্জুৰি হৈ আছে ভিতৰত। গতিকে চুৰিখন আমি উলিয়াই দিয়া নাই বৰ্তমান, ইয়াত উলিয়াব নোৱাৰেও। কিন্তু আমাৰ চাৰ্জিকেল লাগিব আৰু মানে অপাৰেশ্যন থিয়েটাৰ হেৰিতহে কৰিব লাগিব, আই চি ইউ চেটআপতহে আমি কৰিব লাগিব। সেই অপাৰেশ্যনত মানে সিহঁতে চাৰ্জাৰীয়ে যিটো কৰে আৰু তেনেধৰণে কৰিব। এতিয়া বৰ্তমান ছাৰ বিপদমুক্ত বুলি আপুনি ক'ব বিচাৰে? অঁ, এতিয়া মানে বিপদমুক্ত নহয়, কিন্তু তেখেতৰ ভাইটেলছটো ষ্টেবল আছে। তাৰমানে তেখেতৰ বিপি, পালছ, যিবিলাক বস্তু মানে আমাৰ যিটো ভাইটেলছ বুলি কয়, প্ৰেছাৰ, পালছ, এইবিলাক গোটেইখিনি ঠিকে আছে। তেখেত কনচিয়াছ আছে, ভালেই আছে, এতিয়ালৈ বৰ্তমান ষ্টেবল আছে। কিন্তু ভিতৰৰ ইঞ্জুৰিটো মানে কিমান হৈছেতো আমি কৈ দিব নোৱাৰোঁ, কিন্তু এতিয়াও তেখেত বিপদমুক্ত নহয়। সোনকালে সেইকাৰণে হায়াৰ চেণ্টাৰলৈ লৈ যোৱাটো ভাল। ক'লৈ ৰেফাৰ কৰিছে ছাৰ? আমি এতিয়া হায়াৰ চেণ্টাৰলৈ কৰিছোঁ। এইটো হায়াৰ চেণ্টাৰ যিকোনো ধৰক মেডিকেল কলেজতো লৈ যাব পাৰিব, তেনেকৈ ধৰণৰ য'ত এইখিনি সুবিধা আছে তাত লগে লগে মানে তেখেতক সেই অপাৰেশ্যন কৰি পেলাই সেই চুৰিখন উলিয়াব। ইণ্টাৰনেল যিখিনি ইঞ্জুৰি আছে সেইখিনি ৰিপেয়াৰ চিপেয়াৰ কৰিব চাগে তেখেতসকলে, সেইখিনি কৰিব পাৰিব।